মই আপোনালৈ এটা বস্তু আনিছোঁ আইতা মোক এইবোৰ একো নালাগে মই কিনি অনা বস্তু নহয় আপুনি ৰাখিব লাগিব ছাৰ এগৰাকী আৰক্ষীৰ প্ৰতি আইতাৰ আবদাৰে সৃষ্টি কৰিছে চৰ্চা সামাজিক মাধ্যমত ভাইৰেল এগৰাকী আৰক্ষীৰ মহানুভৱতা বৰ্তমান ৰাজ্যৰ সকলো প্ৰান্ততে চলি আছে অসম আৰক্ষীৰ চৰ্চা আৰক্ষীৰ বৰ্বৰতাক লৈ একাংশই উত্থাপন কৰিছে এতিয়া প্ৰশ্ন শেহতীয়াকৈ মহানগৰীৰ এগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ কৰ্মকাণ্ডই হতচকিত কৰি তুলিছিল সকলোকে কিছুদিন পূৰ্বে ব্যস্তবহুল ফাঁচী বজাৰৰ ৰাজপথত পাণবজাৰ আৰক্ষী থানাৰ অ'চি ভাৰ্গৱ বৰবৰে উপৰ্যুপৰি প্ৰহাৰ কৰিছিল জ্ঞানদীপ হাজৰিকা নামৰ এগৰাকী ডেলিভাৰী বয়ক যাৰ ভিডিঅ' সামাজিক মাধ্যমত হৈ পৰিছিল ভাইৰেল অতি কম সময়ৰ ভিতৰতে ভাইৰেল হৈ পৰা উক্ত ভিডিঅ'টোক একাংশই নিজৰ প্ৰতিক্ৰিয়া আগবঢ়াইছিল একাংশই আঙুলি টোৱাইছিল অসম আৰক্ষী ন্যায় ব্যৱস্থাৰ ওপৰতো যাৰ প্ৰতি লক্ষ্য ৰাখি তাৎক্ষণিকভাৱে অ'চি ভাৰ্গৱ বৰবৰাক নিলম্বন কৰা হয় অসম আৰক্ষীৰ পৰা নিলম্বিত আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে পাণবজাৰ থানাত ৰুজু কৰা হৈছে 325/24 নম্বৰত গোচৰ কিন্তু আৰক্ষীৰ এনেসমূহ কাণ্ডৰ বাবেই তল পৰি যায় কিছু এনে কথা যি হয়তো সমাজৰ প্ৰতিগৰাকী লোকৰে দৃষ্টিগোচৰ হোৱাটো খুবেই প্ৰয়োজনীয় অসম আৰক্ষীৰ আদৰ্শ হওক মুকুট কাকতি নিলম্বিত আৰক্ষী বিষয়া ভাৰ্গৱ বৰবৰাৰ প্ৰসংগ চলি থকাৰ সময়তে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এটি বিশেষ ভিডিঅ' যিটো সকলোকে কৰিছে আকৰ্ষিত যিটো সময়ত সমগ্ৰ অসম আৰক্ষী ৰাজ্যৰ আগত গৰিহণাৰ পাত্ৰ হৈ পৰিছে ঠিক সেই সময়তে এগৰাকী আৰক্ষী বিষয়াৰ শেহতীয়া ভাইৰেল ভিডিঅ'ই এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে উক্ত ভিডিঅ'টোত এখন থানাৰ ভিতৰচৰাত এগৰাকী আৰক্ষী বিষয়াৰ সৈতে 60 ঊৰ্ধৰ এগৰাকী বৃদ্ধাই বাৰ্তালাপ কৰি থকাৰ দৃশ্য শেহতীয়াকৈ চৰ্চাৰ বিষয়বস্তু হৈ পৰিছে গভীৰ আস্থাৰে বৃদ্ধাগৰাকীয়ে কৃতজ্ঞতা জনাবলৈ তেওঁলৈ লৈ আনিছে কিছু মৰমৰ উপহাৰ এটা বেগৰ পৰা আইতাগৰাকীয়ে দুটা বিশেষ উপহাৰ উলিয়াইছে যিটো দেখি আপ্লুত হৈ পৰিছে বৰ্তমান মঙলদৈ থানাৰ অ'চি মুকুট কাকতি আইতাগৰাকীয়ে বিষয়াগৰাকীলৈ লৈ আহিছে নিজে হাতে তৈয়াৰ কৰা এখন ভৰি মোচা মেট উক্ত উপহাৰ দুটি তথা আইতাগৰাকীৰ মৰম দেখি আৱেগিক হৈ অ'চি মুকুট কাকতিয়ে মাত্ৰ আইতাগৰাকীৰ পৰা আশীৰ্বাদ বিচাৰিছে বুলি ভিডিঅ'টোত উল্লেখ কৰে জানিব পৰা মতে বৃদ্ধ মহিলাগৰাকী বিপদত পৰিলে প্ৰায় সহায়ৰ হাত আগবঢ়াইছিল মঙলদৈ থানাৰ এইগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনে যি বৰ্তমান চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ভিডিঅ'টো প্ৰকাশ হোৱাৰ পাছতে নেটিজনৰ মত গুণ্ডা প্ৰবৃত্তিৰ একাংশ আৰক্ষীয়ে এইগৰাকী আৰক্ষী বিষয়াৰ পৰা কিছু আদৰ্শ লোৱা উচিত মুকুট কাকতিৰ দৰে আৰক্ষী বিষয়াই ভাল আৰক্ষীৰ সন্ধান দিয়ে যিটো আজিৰ সময়ত হয়তো খুব কম সংখ্যক আৰক্ষী বিষয়াই তাত দেখা পোৱা পৰিলক্ষিত হয় নিউজ ডেস্ক ৰিপৰ্ট কৰণ জনাছাম